পূৰ্বতকৈ অধিক আসন দখল কৰাৰ পৰিকল্পনা এইবাৰ ভাৰতীয় জনতা পাৰ্টিৰ। 2024 চনৰ লোকসভা নিৰ্বাচনত অতি কমেও 10% ভোট বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে শাসক দলটোৱে। নতুন দিল্লীত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা ভাৰতীয় জনতা পাৰ্টিৰ বিষয়বহীয়াৰ অধিৱেশনত এই পৰিকল্পনাৰ কথা স্পষ্টকৈ সদৰি কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে। 2019 চনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিয়ে লাভ কৰিছিল 303 আসন আৰু ভোট শ্বেয়াৰ আছিল 37.36%। ইয়াৰ বিপৰীতে প্ৰধান বিৰোধী দল কংগ্ৰেছৰ আসনৰ সংখ্যা আছিল 52 আৰু ভোট শ্বেয়াৰ আছিলে 19.66%। এইবাৰ বিজেপিৰ টাৰ্গেট মহিলা, কৃষক, দৰিদ্ৰ লোক আৰু যুৱচাম। প্ৰধানমন্ত্ৰীৰ স্পষ্ট কথা, এইবাৰ ভাৰতীয় জনতা পাৰ্টিয়ে নিৰ্বাচনত লাভ কৰিব লাগিব 50% বা তাতোকৈ অধিক ভোট, আৰু তাৰ কাৰণে বিভিন্ন কাৰ্যসূচী হাতত লোৱা হৈছে। জানুৱাৰীৰ 16 তাৰিখৰ পৰা ভাৰতবৰ্ষৰ বিভিন্ন স্থানত জনসভা আৰম্ভ হ'ব আৰু তাৰ সমান্তৰালকৈ জানুৱাৰীৰ 1 তাৰিখৰ পৰা বিজেপিৰ কাৰ্যকৰ্তাসকল প্ৰতিখন ঘৰৰ দুৱাৰ টুকুৰিয়াব বা ঘৰে ঘৰে যি প্ৰচাৰ সেই প্ৰচাৰ অভিযানত নামি পৰিব। ভাৰতীয় জনতা যুৱ মৰ্চাক দায়িত্ব দিয়া হৈছে যুৱচামৰ ওচৰলৈ যাবলৈ আৰু নৰেন্দ্ৰ মোদীৰ শাসনৰ সময়ছোৱাত যোৱা 10 বছৰত চৰকাৰখনে, মূলতঃ কেন্দ্ৰীয় চৰকাৰখনে যিসমূহ আঁচনি ৰূপায়ণ কৰিছিল বা আঁচনি ৰূপায়ণৰ পৰিকল্পনা কৰিছে সেইসমূহ আঁচনিৰ কথা যুৱচামক জনাবলৈ, অৱগত কৰিবলৈ দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰতীয় জনতা যুৱ মৰ্চাক। তাৰ সমান্তৰালকৈ OBC, ST আৰু SC সম্প্ৰদায়ৰ লোকসকলকো স্পৰ্শ কৰাৰ পৰিকল্পনা কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। 3 ৰাজ্যত বিপুল জয়ৰ পিছত আত্মবিশ্বাস তুংগত বিজেপিৰ, আৰু এই আত্মবিশ্বাসেৰে আৰু ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাৰে ভাৰতীয় জনতা পাৰ্টীয়ে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত 2024 চনৰ নিৰ্বাচনত কেনেদৰে ফলাফল কৰে সেয়া লক্ষণীয়। পূৰ্বতকৈ অধিক আসন দখল কৰাৰ পৰিকল্পনা এইবাৰ ভাৰতীয় জনতা পাৰ্টিৰ। 2024 চনৰ লোকসভা নিৰ্বাচনত অতি কমেও 10% ভোট বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছে শাসক দলটোৱে। নতুন দিল্লীত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা ভাৰতীয় জনতা পাৰ্টিৰ বিষয়বহীয়াৰ অধিৱেশনত এই পৰিকল্পনাৰ কথা স্পষ্টকৈ সদৰি কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে। 2019 চনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিয়ে লাভ কৰিছিল 303 আসন আৰু ভোট শ্বেয়াৰ আছিল 37.36%। ইয়াৰ বিপৰীতে প্ৰধান বিৰোধী দল কংগ্ৰেছৰ আসনৰ সংখ্যা আছিল 52 আৰু ভোট শ্বেয়াৰ আছিলে 19.66%। এইবাৰ বিজেপিৰ টাৰ্গেট মহিলা, কৃষক, দৰিদ্ৰ লোক আৰু যুৱচাম। প্ৰধানমন্ত্ৰীৰ স্পষ্ট কথা, এইবাৰ ভাৰতীয় জনতা পাৰ্টিয়ে নিৰ্বাচনত লাভ কৰিব লাগিব 50% বা তাতোকৈ অধিক ভোট, আৰু তাৰ কাৰণে বিভিন্ন কাৰ্যসূচী হাতত লোৱা হৈছে। জানুৱাৰীৰ 16 তাৰিখৰ পৰা ভাৰতবৰ্ষৰ বিভিন্ন স্থানত জনসভা আৰম্ভ হ'ব আৰু তাৰ সমান্তৰালকৈ জানুৱাৰীৰ 1 তাৰিখৰ পৰা বিজেপিৰ কাৰ্যকৰ্তাসকল প্ৰতিখন ঘৰৰ দুৱাৰ টুকুৰিয়াব বা ঘৰে ঘৰে যি প্ৰচাৰ সেই প্ৰচাৰ অভিযানত নামি পৰিব। ভাৰতীয় জনতা যুৱ মৰ্চাক দায়িত্ব দিয়া হৈছে যুৱচামৰ ওচৰলৈ যাবলৈ, আৰু নৰেন্দ্ৰ মোদীৰ শাসনৰ সময়ছোৱাত যোৱা 10 বছৰত চৰকাৰখনে, মূলতঃ কেন্দ্ৰীয় চৰকাৰখনে যিসমূহ আঁচনি ৰূপায়ণ কৰিছিল বা আঁচনি ৰূপায়ণৰ পৰিকল্পনা কৰিছে সেইসমূহ আঁচনিৰ কথা যুৱচামক জনাবলৈ, অৱগত কৰিবলৈ দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰতীয় জনতা যুৱ মৰ্চাক। তাৰ সমান্তৰালকৈ OBC, ST আৰু SC সম্প্ৰদায়ৰ লোকসকলকো স্পৰ্শ কৰাৰ পৰিকল্পনা কৰিছে ভাৰতীয় জনতা পাৰ্টিয়ে। 3 ৰাজ্যত বিপুল জয়ৰ পিছত আত্মবিশ্বাস তুংগত বিজেপিৰ, আৰু এই আত্মবিশ্বাসেৰে আৰু ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাৰে ভাৰতীয় জনতা পাৰ্টিয়ে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত 2024 চনৰ নিৰ্বাচনত কেনেদৰে ফলাফল কৰে সেয়া লক্ষণীয়।